কি পোয়ালি চিনি পাইছে নে রাইজ? এয়াই গিনিফল, তিতর, চীনা মুরগি বহুত কেইটা নাম আছে। বর্তমান মোৰ হাতত আছে এয়া পোৱালি, আপোনালোকৰ যাৰ যাৰ লাগে বাছ অৰ্ডাৰ কৰিলে হ'ল, কল কৰক, হোৱাটছএপ কৰক। ইতিমধ্যে গহপুৰ, শিৱসাগৰ, ডিব্ৰুগড় এইখিনি জেগাত পঠালোঁ, ৰাইজে ৰিজাল্টটো ভালেই পাইছে, মোৰো ভাল লাগি আছে। আপোনালোকে এয়া চাওক, এয়া গিনি ফলৰ পোৱালি, বহুত দিন পাছত পোৱালি দি আছোঁ, এইকেইদিন নাই। মোৰ কণ্টেক্ট নাম্বাৰ ইয়াত দিয়ে আছে, মোৰ বিষয়ে কম বেছি জানেই আপোনালোকে। গোটেই অসমতে দি আছোঁ, ডিমাপুৰ, ইটানগৰ, শ্বিলং সেইখিনি জেগাতো কম বেছি গৈছে। আৰু যিহেতু পোৱালিৰ দামবিলাক মই ইয়াত নকওঁ, প্ৰাইচবিলাক ইয়াত দিয়াটো অলপ টান, কাৰণ প্ৰাইচটো আপ ডাউন হৈ থাকে। প্ৰাইচ জানিবলৈ হ'লে মোক হোৱাটছএপ কৰক, নহ'লে কল কৰক, মোক সদায় পাব ফোনত। আৰু কিনো ক'ম, সকলোৱে সুস্থ থাকক, ভালেই থাকক। জয় আই অসম।